মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে মুখ্যমন্ত্ৰী ইতিমধ্যে আলফা চৰকাৰৰ মাজত মাজত অনুষ্ঠিত হৈ থকা যোগাযোগ বা আলোচনাৰ বিষয়ে অলপমান অলপ মন্তব্য কৰিছে, এইখন আপোনাৰ প্ৰতিক্ৰিয়া কি? যোগাযোগটো আমি কেতিয়াও নুই কৰা নাই, আগৰ পৰা আছে। প্ৰতিখন মানে অসম চৰকাৰ আহিলেই, নতুন হওক পুৰণা হওক, সকলোৰে লগত আমাৰ এটা যোগাযোগ থাকে। আৰু কৈছো তেখেতে আৰম্ভণিৰ পৰাই যিবিলাক ধনাত্মক কথা কৈ আছে, আমি আৰু এই ধনাত্মক কথা কৈছে যেতিয়া আমি ধনাত্মকভাৱেই আমাৰ ফালৰ পৰা উত্তৰবিলাক দি গৈছো। আৰু এতিয়া গোটেই বিষয়বস্তুটো তেখেতে কেনেকৈ আগুৱাই নিব পাৰে বা তেখেতক আমি মিডিয়েটৰ বুলি কোৱা নাই, তেখেতক কেথলিক বুলি কৈছো। কেথলিক হলে আৰু নিশ্চয় শব্দটো এটা তাৎপৰ্যপূৰ্ণ আছে আৰু তেখেতৰ দক্ষতা আছে। আৰু এইটো যদি তেখেতে বা নি এটা মানে ধৰক আমাৰ কোনো লক্ষ্য উদ্দেশ্যত আঘাত মহনা কৰি আলোচনাত বহাব বা আলোচনাৰ বাট মুকলি কৰে, তেতিয়াহ'লে আৰু অসমৰ খানেটোত আৰু এটা বেলেগ এটা পৰিৱৰ্তন হৈ আহিব। ইমান দীৰ্ঘদিনীয়া 42 বছৰীয়া এটা সহস্ৰ সংগ্ৰাম, জ্বলন্ত বিষয়, এটা জ্বলন্ত সমস্যা, এইটোতো সমাধানৰ পথটো তেখেতে যদি উন্মোচন কৰিব পাৰে, ইয়াতকৈ আৰু কি আশা কৰিব পাৰি? তেখেতে কৈছে পাৰিব বুলি আমি আশাবাদী, আৰু কৈছো তেখেতে প্ৰতি তেখেতে আৰম্ভণিৰ পৰাই ধনাত্মক কথা কৈ আহিছে, আমি তাতে ধনাত্মকভাৱে আমি সঁহাৰি জনাই আহিছো। এতিয়া তেখেতে কেনেকে কৰিব ফিউচাৰত বা কেনেকৈ আগুৱাই নিব, এইটো এতিয়ালৈকে আমি মানে বা অকল বিশ্বাসৰ বাহিৰে আমি কিয় ক'ব নোৱাৰো তেখেতে কিভাবে আগুৱাব। আজি উল্লেখ কৰিছে যে সাৰ্বভৌমত্বৰ প্ৰসংগটো এতিয়া আলোচনাৰ ক্ষেত্ৰত একমাত্ৰ বাধা হৈছে, গতিকে সেইটো সেইটো সন্দৰ্ভত চৰকাৰে পোনপটীয়াভাৱে সাৰ্বভৌমত্ব বিষয়ে আলোচনা বঢ়াত অলপ অসুবিধা আছে, গতিকে সেই সমস্যা আলোচনাৰ মাজেৰে কেনেকৈ সমাধান কৰিব? এইটো মনমোহন সিং ডাঙৰীয়াইতো মানে যিটো আলোচনা পাতনি মেলিছিলে এটা সঠিক দিশতে মনমোহন সিং ডাঙৰীয়াই কৈছিল যে এইটো বিষয়টো আলোচনা কৰা কৰিব পৰা ৰাস্তা আছে গণতন্ত্ৰত। তেখেতে যেতিয়া কৰিব পাৰিছে আৰু যদি গোটেই ভাৰত ভাৰতীয় ভাৰত ৰাষ্ট্ৰ যদি আন্তৰিক হয়, আন্তৰিক হ'লে ইয়াৰ ৰাস্তা উলিয়াব নোৱাৰা কোনো কথা থাকিব নোৱাৰেতো, গণতন্ত্ৰত কোনো কথা থাকিব নোৱাৰে। আৰু যদি আমি কেথলিষ্ট বুলি কৈছো আৰু তেখেতে এই জ্বলন্ত সমস্যাটো অসমৰ অভিভাৱক হয়, তেখেতৰ নৈতিক এটা দায়িত্ব আছে, গুৰু দায়িত্ব আছে, আৰু 42 বছৰ তেখেতে নিজে প্ৰত্যক্ষ কৰি আহিছে। আৰু সেইকাৰণে আমি তেখেতক ইণ্টাৰলোকেটৰ বুলি ক'ব যোৱা নাই, মিডিয়েটৰ বুলি ক'ব যোৱা, সেইকাৰণে চিধা চিধি কেথলিষ্ট বুলি কৈছো। আৰু কেথলিষ্ট শব্দটো এইকাৰণে তেখেতৰ ক্ষেত্ৰত প্ৰযোজ্য হয়, তেখেতৰ মেধা আছে, তেখেতৰ বা ৰাজনৈতিক প্ৰজ্ঞা আছে, আৰু তেখেতৰ সাহস আছে। আৰু আমি ভাবিছো তেখেতে আমাৰ যিটো লক্ষ্য উদ্দেশ্য, আমাৰ নীতি আদৰ্শ, তাত কোনো ধৰণৰ বাধা নিদিয়াকৈ ৰাস্তা বা আঘাত নহনাকৈ আলোচনা পাতনি মেলিব পৰা পাৰিব বুলি আমি দৃঢ় প্ৰতিজ্ঞ। আৰু গোটেইখিনি তেখেতৰ ওপৰতে আছে, আমিতো আৰু ধনাত্মকভাৱে আমালৈ কিবা যদি কোনোবাই প্ৰস্তাৱ পঠায় আমি ধনাত্মকভাৱে আমি উত্তৰটো গ্ৰহণ কৰিম বা উত্তৰটো দিম, আমাৰ সেইটো সদায় আমাৰ এইটো নীতি আছে। তেখেতে আৰু এটা ইণ্টাৰেষ্টিং কথা কৈছে যে আমি যিমান দূৰ মই জানিব পাৰিছোঁ তেখেতে আলোচনাৰ বাবে আগ্ৰহ প্ৰকাশ কৰিছে বুলি কৈছে, গতিকে আপুনি এইটো কথাটো আগৰ পৰাই কৈছে যে গতিকে মানে আপুনি বিচাৰি ভাবিছে বা বিচাৰিছে এটা সদৰ্থক আলোচনা হ'ব এইবাৰ? সেইটো আমি আগৰ পৰা ভাবিছোঁ, কিন্তু যিটো যিবিলাক মানে এটাতে ইয়াত যদি বিধি পথালি নিদিয়ে, তেখেতক যদি বিধি পথালি নিদিয়ে, তেখেতে যিটো এতিয়াৰ পৰা আৰম্ভণিৰ পৰা সেইকাৰণে কৈছো তেখেতে আৰম্ভণিৰ পৰাই খুব ধনাত্মক কথা বতৰাই কৰি আছে। সেই গতিকে কেনেকৈ এই জলাময় বা এইটো মানে খুবেই মানে এটা জটিল সমস্যা, জটিল বিষয়, এইটো যিকোনো প্ৰকাৰে সমাধান কৰিবই লাগিব বুলি কৈছে আলোচনা মাধ্যমেৰে, তেখেতে আৰম্ভণিৰ পৰা কৰি আহিছে। কিন্তু ইয়াতে আগতেও মই কৈছো যে এইবিলাক ৰাষ্ট্ৰ পক্ষ বিশেষকৈ তেখেতে কেটলিষ্টে কৰিব পাৰিব আমি ভাবিছো, কিন্তু ইয়াতে ৰাষ্ট্ৰ প্ৰতিখন ৰাষ্ট্ৰৰ মাজতে কিছুমান কম্পনেণ্ট থাকে, কিছুমান ষড়যন্ত্ৰকাৰী সোমাই থাকে, সেইবিলাকে আৰু ৰাজনীতিৰ মাজত মানে কি হয় এইবিলাকৰ শত্ৰু থাকে, কাৰোবাক এই এই বিষয়টো যদি তেখেতে ভালকৈ সমাধান কৰিব পাৰে, পাৰিলে হয়তো আৰু কিবা হ'ব, হয়তো তাক বাধা পথালি বিধি পথালি কাৰোবাৰ নিজৰ ন্যায্য স্বাৰ্থ মানে ন্যায্য স্বাস্থ্যৰ মানে স্বাৰ্থৰ কাৰণে ইয়াক এই বিষয়বস্তু আৰু পথে নিবৰ কাৰণে চেষ্টা কৰিব পাৰে, যেনেকৈ মনমোহন
চীন ডাঙৰীয়াই বা টন গগৈ বা প্ৰয়াত টন গগৈ ডাঙৰীয়াই যি প্ৰয়াস কৰিছিলে পি চি চিৰ আমাৰ সদস্যসকলৰ সৈতে, আৰু সেইটোতো প্ৰথম আৰম্ভণি হৈছিলে, প্ৰথম ছিটিঙত একেবাৰে সুন্দৰভাৱে হৈছিলে, কিন্তু কেনেকৈ বিধান কৰিলে সকলোৱে জানে যে আমাক সেই তেতিয়াই লগে লগে 8টা আমাৰ পাহল পাহল ডেকা গাভৰু আৰু ডেকা মানে আমাৰ তেজাল তেজাল সৈনিকক হত্যা কৰি গোটেই বস্তু বিধান কৰিলে, আৰু এতিয়াও যে নকৰিব সেইটোতো ক'ব নোৱাৰি, কিন্তু সেইকাৰণে কৈছো এই কথাটো সেইকাৰণে উল্লেখ কৰিব লগা কৈ যাওঁ সেইদিনা মন্ত্ৰণত যিটো ঘটনা ঘটি গ'ল সেই ঘটনাটোৰ পৰাটো আমাক এটা হয়তো তেখেতৰ এটা আন্তৰিক প্ৰচেষ্টাটো কোনোবাই বাধা দিব নেকি বা বাধা দিবলৈ চেষ্টা কৰিব নেকি আৰু কৰিছিলে নেকি সেইটো প্ৰশ্ন জাগি উঠিছেতো, যিহেতু নেকি মন্ত্ৰণৰ ঘটনা যি 13 জন 14 জনকৈ মানে একেবাৰে নিৰীহ নগা বা আমাৰ ভাইসকলক হত্যা কৰিলে, আৰু সেইটোতো খুব কিহৰ কাৰণে কৰিলে কেৱল মাত্ৰ সেইটো আমি গম পাইছো, গোটেই পৰিকল্পনাটো কৰিছিলে অসমৰ পৰা কৰি কি কাৰণে কৰিছে, এই সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনত কিছুমান ল'ৰা তাতে বিচৰণ কৰিছে আৰু বিশেষকৈ গণেশ অসমৰ কথা কৈছে, কৰ্ণেল গণেশ অসম আহি আছে আৰু এইটো এনেকুৱা কৰিবৰ কাৰণে গোটেই অসমৰ পৰা পৰিকল্পনা লাইভ আৰু যোৰহাটৰ পৰা পৰিকল্পনা কৰিছিলে, আৰু বাকী নাগালেণ্ডৰ কোনো নাগা পুলিচে নাজানে, নাগালেণ্ডৰ ডিজি নাগালেণ্ড পুলিচৰ ডিজিয়ে নাজানে, নাগালেণ্ড বা নাগালেণ্ডৰ মুখ্যমন্ত্ৰীয়ে নাজানে যে কিয় এনেকুৱা ধৰণৰ ষড়যন্ত্ৰ কৰিছে, এইটো কেৱলমাত্ৰ আলফা আৰু NSNৰ কে বা সদস্যসকলক হত্যা কৰিবলৈ, হত্যা কৰিলে কি হ'ব কাৰ লাভ হ'ব সেই কথাটো সকলোৱে জানে, সেইটো আমাক যে এইটো কিবা এটা যদি ভাগ্যক্ৰমে আমাৰ সদস্য নাছিলে, যদি সদস্য থকাখিনি নিশ্চয় তাত মৃত্যুমুখত পৰিলেহেঁতেন, পৰাহেঁতেন কি হয় আমিতো ৰিটালিয়েট কৰিব লগা পৰিলেহেঁতেন, আৰু আমিও এতিয়া আজি একপক্ষ যুদ্ধ বিৰতি যেতিয়া আছো আৰু সেইটো আমি উঠাই ল'ব লগা পৰিলেহেঁতেন, আমাৰ এনেকুৱা ধৰণৰ এটা কৌশল পৰি আছে, এইটো এইটো হয়তো মুখ্যমন্ত্ৰীৰ যিটো সদিচ্ছা আছে আন্তৰিক প্ৰচেষ্টা এইটোক বাধা দিবলৈ বিচাৰিছে, বাধা দিবলৈ দিয়া এটা দিয়া এটা অপকৌশল, সেইটোতো প্ৰমাণিত হৈছে, গাড়ীখনো ওলাইছে, দুলীয়াজনৰ গাড়ী আছিলে, এইখন এৰি থৈ গৈছিলে, ক'ৰ পৰা আহিছিলে, কোনে লিড লৈছিলে, 76 ব্ৰিগেডে লৈছিলে, তাৰ লগত আমাৰ অসম পুলিচৰ কিছু বিষয়া আছে আৰু কিছু আমাৰ অসমীয়া ল'ৰা সদস্য আছে, বিভিন্ন মানে প্ৰতিষ্ঠানত কাম কৰি থকা আমি একেবাৰে নামবিলাক কৈ নিদিওঁ, জানো আমি কোনে কৰিছে, এনেকুৱাবিলাক ঘটনা হৈ আছে না, এইটো কাৰণে আমি খুবেই মানে এটা হৈছে তেখেতৰ সদিচ্ছাটো পূৰণ হ'ব না নহয়, সদিচ্ছাটো পূৰণ হ'ব না নহয় আলফাৰ চৰকাৰৰ মাজত যিটো সংঘাত বিভিন্ন বিষয়লৈ সেই সংঘাতৰ উৰুপৰি এটা সৌহাৰ্দ্যপূৰ্ণ পৰিৱেশত এই সমস্যাৰ সমাধান হ'ব বুলি আপুনি আশাবাদী নে এই 2022ৰ ভিতৰত? 2022 কেনেকে হব, এতিয়াতো কোনো ধৰণৰ একে কংক্ৰিট হেৰি হোৱা নাই, তাৰ আৰু আমাৰ আগত মানে ধৰক অৰবিন্দ ৰাজকোট ডাঙৰীয়াৰ গ্ৰুপ ৰৈ আছে তাতে, তেখেতসকলৰ বিষয়টো কোনো ধৰণৰ এতিয়া আলোচনা হোৱা নাই, তো আমি আগৰ পৰা কৈছো যে আমি অৰবিন্দ ৰাজকোট যদি সমস্যাটো বা নহয় তেতিয়াহ'লে আমি কেনেকে যাওঁ, তেখেতসকলৰ নীতি আদৰ্শ আমাৰ নীতি আদৰ্শৰ লগত কোনো মিল নাই, আমি তেখেতৰ লগত তেখেতসকলৰ লগতো আমি চামিল হ'ব নোৱাৰোতো, আমি আগতেও কৈছো আৰু আমি সংশ্লিষ্ট কৰ্তৃপক্ষ আমি জনাই দিছোঁ যে এইটো হ'লে এনেকুৱা হ'ব, আমি তেখেতসকল যিহেতু নেকি কোনোবা এটা আছে দুটা এটা কোনো নীতি আদৰ্শ নিমিলা এটা সংগঠনৰ লগত যি ইতিমধ্যে আলোচনাত বহি আছে, একেটা বিষয়ে মানে একেটা থল দি পৰা একেলগতে অহায় এটা মানে সংগঠনৰ লগত আমি কেনেকৈ হেৰি কৰিম, ফালৰি কাটি যোৱা নীতি আদৰ্শৰ পৰা বিচলিত হৈ যোৱা এটা সংগঠনৰ লগত আমি একেলগতে বহি আলোচনা কৰিব নোৱাৰোঁ, সেইকাৰণে প্ৰথম নীতি আগেয়ে কৈছোঁ এই তেখেতসকলৰ সমস্যাটো সমাধান কৰি লওক, আমি চিন্তা কৰিম আমাক যদি ভাল ধৰণে আমাক যদি হেৰি কৰে আমাৰ গোটেই লক্ষ্য উদ্দেশ্য যদি ওপৰত সন্নিৱিষ্ট কৰি আলোচনা কৰিবলৈ আহে আমাৰ ক'বলগীয়া একো নাই, আমি তো আগতেও কৈছোঁ আৰু এইকাৰণে কৈছোঁ যে যিহেতু আমাক কৈছে যে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে অসমৰ অভিভাৱক তেখেতে কৈছে যে বা এতিয়াও মানে যিহেতু এই আলফাৰ ইমান দীৰ্ঘদিনীয়া যিটো সংযুক্ত দীৰ্ঘদিনীয়া যিটো লক্ষ্য দিছিলোঁ আগবাঢ়িছে, আমি এইটো মানে এই কৰোঁ আমি চাওঁ কেনেকৈ কৰিব কথা পাতিব পাৰোঁ, সেইটো বিষয়ত কেনেকৈ কথা পাতিব পাৰোঁ, সেই কথাটো তেখেতে বাৰে বাৰে ৰিফ্লেক্ট কৰিছে, জটিল অৱশ্যে এইটো জটিল বুলি কৈছে, জটিল হ'লেও আমি চেষ্টা কৰিছোঁ আৰু চেষ্টা কৰিলে তাৰ হয়তো এদিন ৰাস্তা এটা ওলাব, কিন্তু মনমোহন তেখেতেও কৈছে যে মনমোহন সিং ডাঙৰীয়াৰ দিনতো হৈছিলে কৈছে তেখেতেও কৈছে নিউজত দি দিওঁ আৰু বাকী আপোনালোকে নতুন বছৰৰ আন্তৰিক শুভেচ্ছা আৰু ওলগ জনালো
ভালে থাকক, সুস্থ থাকক, নিজৰ ধন্যবাদ। যিটো হেৰি চিন্তা চৰ্চা আছে চিন্তা চৰ্চা আৰু যাতে আপুনি শক্তিশালী হৈ আগবাঢ়ি যায় সেই কামনা কৰিলোঁ।